বিশেষ অনুষ্ঠান এটা ট্ৰুথলৈ আপোনাক স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মই অংকুৰ বৰঠাকুৰ সকলোৱে এই কথা জানে যে আমাৰ পাৰ্শ্বৱৰ্তী গুৱাহাটী মহানগৰীৰ পাৰ্শ্বৱৰ্তী ডিমৰীয়া অঞ্চলত কচুতলিত ব্যাপক উচ্ছেদ অভিযান চলি আছে যোৱা কেইবাটাও দিন ধৰি উচ্ছেদ চলি আছে আজি পুনৰ উচ্ছেদ চলোৱা হৈছে বৃহৎ এটা অঞ্চল বেদখলমুক্ত কৰি দিছে প্ৰশাসনে ইয়াৰ সমান্তৰালকৈ আমি দেখিবলৈ পাইছিলোঁ মঙলবাৰৰ দিনটোত গোৱালপাৰাৰ লক্ষীপুৰত শেহতীয়াকৈ যিমান উচ্ছেদ চলিল নামনি অসমৰ সৰ্ববৃহৎ উচ্ছেদ বুলি ক'ব লাগিব এটা বৃহৎ উচ্ছেদ লখিমপুৰত চলোৱা হ'ল এই যি উচ্ছেদ এই উচ্ছেদক লৈ এতিয়া দেখা গৈছে শাসক বিৰোধী পক্ষৰ মাজত বিভিন্ন বাক বিতণ্ডা চলি আছে একাংশই ক'ব বিচাৰিছে যে উচ্ছেদৰ নামত ৰাজনীতি চলিছে আৰু একাংশ ক'ব বিচাৰিছে যে উচ্ছেদক ইছ্যু হিচাপে লৈ তাক ৰাজনীতিত ব্যৱহাৰ কৰা হৈছে ইয়াৰ মাজতে এই উচ্ছেদ অমানৱীয় বুলিও কোৱা হৈছে ইয়াৰ মাজতে একাংশই কৈছে যে জনসাধাৰণক দুখ দুৰ্দশা নুবুজাকৈ চৰকাৰখনে স্বেচ্ছাচাৰিতা চলাইছে কিন্তু চৰকাৰে বাৰে বাৰে এই কথা কৈছে যে যিসমূহ অঞ্চল যিধৰণে বেদখলীকৃত কৰা হৈছিল যিধৰণে জলাশয় বনাঞ্চল বা বিভিন্ন অঞ্চল বেদখল কৰা হৈছিল এয়া অবৈধ এটা প্ৰক্ৰিয়া আৰু ইয়াক উচ্ছেদ কৰি দখলমুক্ত কৰি পৰৱৰ্তী পৰ্যায়ত ইয়াক সংৰক্ষণৰ ব্যৱস্থা কৰা হ'ব উচ্ছেদক লৈ বিভিন্ন মত আমি দেখিবলৈ পাইছোঁ কিন্তু এতিয়া ইয়াৰ লগতে প্ৰশ্ন আহিছে যে যিসকল উচ্ছেদিত যিসকলক উচ্ছেদ কৰি দিয়া হ'ল যিসকল বৰ্তমান গৃহহীন এই উচ্ছেদিতসকল আজি এটা ঠাইৰ পৰা তেওঁলোকক খেদি দিয়া হ'ল আন এটা ঠাইলৈ গৈ আকৌ তেওঁলোকে বেদখল কৰিব নেকি কেৱল বুলডাৰ একশনেই এই যি অবৈধ বেদখল বিভিন্ন প্ৰান্তত বেদখল চলি আছে এই বেদখলটো বন্ধ কৰিব পাৰিবনে সকলো বিষয় লৈ আমি আজি আলোচনা কৰিম মই কেইবাগৰাকীও অতিথিক ষ্টুডিঅ'লৈ আমন্ত্ৰণ কৰি আনিছোঁ সকলোকে মই এই মুহূৰ্তত পৰিচয় কৰাই দিব বিচাৰিছোঁ আমাৰ সৈতে আছে ৰাইজৰ দলৰ সম্পাদক জয়ন্ত কুমাৰ দাস ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ অধিবক্তা এ আৰ ভূঞা ডাঙৰীয়া আছে আপোনাক স্বাগতম জনাইছোঁ আলোচনাল ডিমৰীয়া এপছুৰ উপদেষ্টা যদুমণি বড়ো আছে আমাৰ সৈতে আপোনাক স্বাগতম জনাইছোঁ বিজেপিৰ মুখপাত্ৰ আশীষ ভৰালী আছে আমাৰ সৈতে স্বাগতম জনাইছোঁ কংগ্ৰেছৰ মুখপাত্ৰ ৰীতম সিং ডাঙৰীয়া আছে আপোনাক স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত তেজপুৰৰ পৰা আমাৰ সৈতে লাইভত আছে আমচুৰ সাধাৰণ সম্পাদক ইমতিয়াজ হুছেইন ইমতিয়াজ হুছেইনকো স্বাগতম জনাইছোঁ আলোচনালৈ মই প্ৰথমে আহিব বিচাৰিছোঁ এই আৰ ভূঞা ডাঙৰীয়া বিভিন্ন বিষয় আছে কিন্তু জানিব বিচাৰিম যে ইতিমধ্যে বহু উচ্ছেদিতই গুৱাহাটী উচ্চ ন্যায়ালয় নহয় উচ্চতম ন্যায়ালয়ৰ মজিয়াও পাইছেগৈ এই উচ্ছেদটোক লৈ আপত্তি দৰ্শাই ইতিমধ্যে আবেদন কৰিছে গোচৰ তৰিছে কিন্তু জানিব বিচাৰিছোঁ যে ভিত্তিটো কি কি ভিত্তিত এই আবেদন কৰা হ'ল সঁচাকৈয়ে চৰকাৰে ন্যায়ালয়ৰ নিৰ্দেশনা অৱমাননা কৰিছে নেকি হয় চাওক ইছ্যুটো খুবেই চেঞ্চিটিভ আপোনাৰ যিখন দি আছাম লেণ্ড এণ্ড ৰেভিনিউ মেনুৱেল বা যিখন ৰেগু ৰেগুলেশ্যন এইট্টিন এইট্টি ছিক্স আছে তাতে আপোনাৰ চেপ্টাৰ টেনটো সংযোজন কৰা হৈছে নাইনটিন ফিফটিত আৰু এই চেপ্টাৰ টেন সংযোজন কৰি আপোনাৰ অসমৰ বিভিন্ন জেগা জেগাত ট্ৰাইবেল ভাই ভনীসকলক সংৰক্ষণ দিবৰ কাৰণে আপোনাৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক ক্ৰিয়েট কৰিছে টাইম টু টাইম ক্ৰিয়েচন হৈ গৈছে আপোনাৰ কিন্তু এতিয়া ইছ্যুটো আহিছে ইয়াতে আপোনাৰ আমি দেখিছোঁ আপোনাৰ যিখিনি সোণাপুৰ কচুতলী অঞ্চলৰ যিখিনি ৰাইজ তেওঁলোকক আমি দেখিছোঁ যে কিছুমান মানুহে নাইনটিন টুৱেণ্টি থ্ৰীৰ পৰা একছনীয়া পাট্টা তেওঁলোকৰ হাতত আছে আৰু সেই পাট্টাটো গৈ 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 আপোনাৰ বৰ্তমান ম্যাদী পাট্টালৈকে ৰূপান্তৰ হৈছে সেই একেখিনি মাটিয়ে তেতিয়া ন্যায়ালয়ত যেতিয়া আমি আহিলো ন্যায়ালয়ে ক'লো আমি ক'লোঁ যে আপোনাৰ যিহেতু ট্ৰাইবেল বেল্ট এণ্ড ব্লক ক্ৰিয়েট কৰাৰ আগৰ পৰাই এই মানুহখিনি তাতে আছে গতিকে ট্ৰাইবেল বেল্ট এণ্ড ব্লক ক্ৰিয়েট হোৱাৰ পিছত যদি কোনোবা মানুহ আহি পেলাই আপোনাৰ সেই তাতে আপোনাৰ ন মানে নন ট্ৰাইবেল হৈ পেলাই যদি ট্ৰাইবেলৰ মাটি কিনিছে দেন দিছ ইজ এ ভাইলেশ্যন অফ ল কিন্তু যিখিনি আগৰ পৰাই আছে তেওঁলোকৰ ক্ষেত্ৰত এই ট্ৰাইবেল বেল্ট এণ্ড ব্লকটো আপোনাৰ মানে এপ্লিকেবল নহ'ব তেতিয়া ন্যায়ালয়ে কৈছে যে আৰু অলৰেডি ইয়াতে আৰু এটা ইছ্যু আছে আপোনাৰ মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ে আপোনাৰ পি আই এল চেভেণ্টি এইট অব্লিক টু থাউজেণ্ড টুৱেলভত নাইন টুৱেলভ টুৱেণ্টি টুৱেল্ভত এটা অৰ্ডাৰ দিছিলে যে ৰেম্পেণ্টলি ডাইৰেকশ্যন দিছিলে যে অসমত যিমানখিনি ট্ৰাইবেল বেল্ট এণ্ড ব্লক আছে ৰাজ্য চৰকাৰক নিৰ্দেশনা দিছিলে যে আপোনালোকে এই গোটেইখিনি মানে যিখিনি নন ট্ৰাইবেল মানুহ আছে তেওঁলোকক এইখিনিৰ পৰা আপোনাৰ উচ্ছেদ কৰিব লাগে তেতিয়া সেই অৰ্ডাৰটো আপোনাৰ গৈ পেলাই মহামান্য চুপ্ৰিম কোৰ্টত আপোনাৰ চেলেঞ্জ হ'ল তেতিয়া চুপ্ৰিম কোৰ্টে কৈছে যে এনেকুৱা ব্লেংকেট এপ্লিকেশ্যন নহ'ব আপোনালোকে কেচ টু কেচ একজামাইন কৰিব লাগিব বাই দি কনচাৰ্ণ ডেপুটি কমিশ্যনাৰ আজি ধৰক ডিষ্ট্ৰিক্ট কালেক্টৰ বা ডিষ্ট্ৰিক্ট কমিশ্যনাৰ যিজন আছে তেওঁ কেচ টু কেচ একজামাইন কৰিব এক্সামাইন কৰি পেলাই যদি দেখে যে হয় এই মানুহজনৰ আপোনাৰ ট্ৰাইবেল বেল্টত থকাৰ অধিকাৰ আছে দেন হি উইল বি এলাউড আৰু যদি তেওঁৰ সেই ট্ৰাইবেল বেল্টত থকাৰ অধিকাৰ নাই তেন যি কনচাৰ্ণ ডেপুটি কমিশ্যনাৰ এটা অৰ্ডাৰ ইছু কৰিব তেওঁক বেলেগ আইনী পদ্ধতি বা আইনী সাহায্য ল'ব পাৰে নেকি সেইটো কাৰণে তেওঁক উপযুক্ত সময় দিবৰ কাৰণে মহামান্য উচ্চতম ন্যায়ালয়ে আপোনাৰ সেই ডাইৰেকশ্যনটো দিছিলে কিন্তু এতিয়া আমি দেখিছো আপোনাৰ যিটো প্ৰক্ৰিয়া দি বৰ্তমান আপোনাৰ উচ্ছেদ অভিযানটো চলিছে এইটো আপোনাৰ মহামান্য উচ্চতম ন্যায়ালয়ৰ যিটো ডাইৰেকচন ডেট ইজ ইন ক্লিয়াৰ ভাইলেচন কাৰণ চাওক যিখিনি মানুহ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত আছে তেওঁলোকক আপোনাৰ আজিলৈকে কোনো ধৰণৰ ন'টিছ বা শুনানিৰ সুযোগ বা ডেপুটি কমিশ্যনাৰে উচ্ছেদ কৰাৰ আগত কেচ টু কেচ এক্সামিনেশ্যন কৰা হোৱা নাই গতিকে এই গোটেই কথাখিনি লৈ পেলাই আপোনাৰ মহামান্য উচ্চতম ন্যায়ালয়ত আপোনাৰ যোৱাকালি এটা আপোনাৰ কণ্টেম্প পিটিশ্যনো ফাইল হৈছে আপোনাৰ মোৰ তাত যিমানখিনি ইনফৰমেশ্যন আহিছে সেইটো শুনানি বাৰু এতিয়ালৈকে হোৱাগৈ নাই কিন্তু মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত আপোনাৰ যিটো গোচৰ আহিছিলে তাতে মহামান্য উচ্চ ন্যায়ালয়ে ক'লে যে যিসকলে এই গোচৰীয়া তেওঁলোকে অহা ত্ৰিছ ছেপ্টেম্বৰৰ ভিতৰত তেওঁলোকৰ গোটেই নথিসমূহ গৈ পেলাই কনচাৰ্ণ ডেপুটি কমিশ্যনাৰ মানে কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টৰ ডেপুটি কমিশ্যনাৰ তাত জমা দিব লাগিব আৰু কনচাৰ্ণ ডেপুটি কমিশ্যনাৰজনে কেচ টু কেচ বেচিছ এক্সামিন কৰিব লাগিব এক্সামিন কৰি প্ৰত্যেকজন মানুহক শুনানিৰ সুযোগ দিব লাগিব আৰু আপোনাৰ প্ৰত্যেকৰ এগেইনষ্টে এখন স্পিকিং অৰ্ডাৰ ইছ্যু কৰিব গতিকে সেই প্ৰক্ৰিয়াটো যেতিয়ালৈকে সম্পূৰ্ণ নহ'ব তেতিয়ালৈকে তেওঁলোকক তাৰ পৰা উচ্ছেদ কৰিব মানে অসমৰ ৰাজ্য চৰকাৰৰ মহা অধিবক্তাই কৈছিলে আপোনাৰ মানে মহামান্য মানে উচ্চ ন্যায়ালয়ত যে তেতিয়ালৈকে আমি এওঁলোকক কোনো ধৰণৰ ডিষ্টাৰ্ব নিদিওঁ তাৰমানে এতিয়া আমি ক'ব পাৰোঁ যে যেতিয়ালৈকে ডেপুটি কমিশ্যনাৰে আপোনাৰ ইছ্যুটো ডিচাইড নকৰিব এই পিটিশ্যনাৰসকলেহে কিন্তু অকল অকল আঠচল্লিছজন পিটিশ্যনাৰ যিসকল আছে তেওঁলোকৰ ক্ষেত্ৰতহে এই ষ্টে' অৰ্ডাৰটো এপ্লিকেবল গতিকে এতিয়া গোটেই লিগেল ইছ্যুটো তেনেকৈ চলি আছে ঠিক আছে মই যিহেতু শাসক পক্ষৰ প্ৰতিনিধি আছে আশীষ ভঁৰালী মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে অধিবক্তা এ আৰ ভূঞা ডাঙৰীয়াই এই কথা কৈছে যে উচ্চ ন্যায়ালয়ক অৱমাননা কৰা হৈছে এই উচ্ছেদত আপোনাৰ প্ৰতিক্ৰিয়া মই তেখেতক বহুত সন্মান জনাইছোঁ তেখেতে যোনখিনি আইনী আইনৰ প্ৰক্ৰিয়াৰ কথা কৈছে হয় কিন্তু মই ইয়াৰ লগতে দুটামান কথা মই সঁচা কথা এড কৰিব বিচাৰিছোঁ দুহেজাৰ ষোল্লৰ আগলৈকে আপুনি বাকী বাদ দিয়ক আপুনি যদি কাজিৰঙা ফালেও গৈছিলে মনটো ভাল লগাবৰ কাৰণে দুটামান গড় চাবৰ কাৰণে কিন্তু আপুনি বাগৰি পোৱাৰ আগৰ পৰা আপুনি দেখিব অবৈধ মানুহৰ ঘৰে ঘৰ যদি ইয়াত থকা সকলো পেনেলিষ্টে এইটো কথা মোৰ লগত হয়তো এগ্ৰী কৰিব আমি যদি চাওঁ বহুত কম সময়ৰ ভিতৰত তেতিয়া দুহেজাৰ ষোল্লৰ আগৰ যোনজন ফৰেষ্ট মিনিষ্টাৰ আমাৰ অসমৰ আছিলে তেখেতৰ কাৰণেই বুলি আমি ক'ব খোজোঁ যে সেই গোটেই এৰিয়াটোত আপুনি যদি মন মানে অসমৰ কাজিৰঙাখন আমাৰ অসমৰ গৌৰৱ আমাৰ ভাৰতবৰ্ষৰ গৌৰৱ সেই তালৈকে অবৈধ মানুহখিনিৰ এখন মানে গাঁও গাঁৱে গাঁও হৈ গৈছিলে কিন্তু আজি কিন্তু সেই মানুহখিনি তাত নাই আমাৰ চৰকাৰে যিহেতু মাটি ভেটিৰ নামত আমি আহিছিলোঁ সেইকাৰণে আমি সেইখিনি গোটেইখিনি উচ্ছেদ কৰিবলৈ আমি সক্ষম হৈছোঁ তাৰ একেই সমান্তৰালভাৱে আপুনি যদি চাই আমি গৰু খুঁটিয়েই হওক বা আমাৰ আজি কচুতলিয়েই হওক বা এতিয়া আমাৰ গোৱালপাৰা লখিপুৰত আপুনি যোন যোনটো কথা এতিয়া ক'লে সেই তেনেকৈ এতিয়া কথাটো হৈছে যে যোনখিনি আমাৰ ৰিজাৰ্ভ ফৰেষ্ট এৰিয়া আছে যোনখিনি ট্ৰাইবেল বেল্ট এণ্ড ব্লক আমাৰ আছে আমি সেইখিনি উচ্ছেদ আমি আমি উচ্ছেদ কৰিব লাগিব বেদখলমুক্ত কৰিব লাগিব কাৰণ আমাৰ অসমখন এখন বহুত ধুনীয়া ঠাই আৰু সেই ঠাইখন আমি এতিয়া বেয়া হ'বলৈ দিব নোৱাৰোঁ আৰু এই কথাটো হয় তেখেতে কিছুমান ন্যায়িক প্ৰক্ৰিয়াৰ কথা কৈছে হয়তো কেইজনমানে তাত আবেদন কৰিছে আৰু হয়তো দুই এজন হয়তো সঁচাও কথা ক'ব পাৰে আৰু যদি তেখেতসকলে সঁচাকৈয়ে দুই এজনে সঁচা কথা কৈছে তেখেতসকলৰ প্ৰিভেইন হ'ব তেখেতসকলে যি কৈছে কিন্তু তাত নাইণ্টি টু নাইণ্টি ফাইভ পাৰ্চেণ্ট মানুহ অবৈধ আৰু আমাৰ চৰকাৰে এটা বহুত ষ্ট্ৰং ষ্টেপ লৈছে আৰু মোৰ মতে এইখন চৰকাৰে যোনটো ষ্টেপ লৈছে আজিলৈকে কোনো চৰকাৰে অসমত তেনেকুৱা ল'ব পৰা নাই ঠিক আছে মই য যদুমণি বড়ো মই আপোনাৰ পৰা জানিব পাৰি বিচাৰিম যিহেতু এগৰাকী আপুনি স্থানীয় প্ৰতিনিধি গোটেই বিষয়টো দেখিছে এই উচ্ছেদ প্ৰক্ৰিয়াটোত বা ইয়াত যিধৰণে বেদখল হৈছিল গোটেই ঘটনাটো আছিল কি প্ৰকৃততে এই যিসকল লোকে দাবী কৰিছে যে তেওঁলোকৰ তাত মাটি আছিল তেওঁলোকে মাটি ম্যাদী মাটিও আছিল তেওঁলোকৰ বিভিন্ন দাবী বিভিন্ন কথা আহিছে প্ৰকৃত কথাটো কি আচলতে হৈছিল কি তাত এইটো ক'ব গ'লে এটা ক'ব গ'লে ইতিহাস পাত লুটিয়াব লাগিব ইতিহাসৰ কাৰণ কি হয় এই মানুহবোৰ একচুৱেলি তেওঁলোক আমাৰ ইয়াৰে লিগেল বাসিন্দাই নহয় আৰু তাৰোপৰি যিটো ট্ৰাইবেল বেল্ট এণ্ড ব্লক তেওঁলোকে ভায়লেশ্যন কৰি পেলাই অমানৱীয়ভাৱে তেওঁলোকে এইবিলাক মাটিবিলাক দখল কৰি আহিছিলে আমাৰ এই মাটিবোৰ এতিয়াও আপোনালোকৰ পটাদাৰবিলাক এতিয়াও জীয়াই আছে বহুত মানুহ আছে তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকৰ নামত আছে এতিয়া মাটিবিলাক আপোনালোকে চাব পাৰে এটা মই মাজত ৰখাইছো যে বিভিন্ন অভিযোগ আছে যে বহু লোকে স্থানীয় লোকে তাত মাটি বিক্ৰী কৰিছিল এনেধৰণৰ কথা যোৱা তথ্য মাটি বিক্ৰী কৰিবই নোৱাৰে আৰু আইনীগতভাৱে কোনো ট্ৰাইবেল বেল্টৰ ট্ৰাইবেল মানুহে অন্য কাষ্টৰ মানুহক যিবিলাক নন প্ৰটেক্টেড ক্লাছ হয় তেওঁলোকৰ মাটি নামত তেওঁলোকৰ ট্ৰেন্সফাৰে নহয় বিক্ৰিয়ে কৰিব নোৱাৰে যিটো আইন হয় সেই আইনখন যদি ভায়লেশ্যন কৰি পেলাই তেওঁলোকে কৰিছে তেতিয়াহ'লে কমপ্লিটলি ডকুমেণ্টটোৱেই ভুৱা আৰু যিখিনি মানুহৰ কথা কৈছে অৰিজিনেলি এতিয়া যদি চাবগৈ যাওঁ তেওঁলোকৰ বাৱন্নটা মান ফেমিলি হ'ব কিন্তু বাকী বিশ হাজাৰ মানুহ ক'ৰ পৰা আহিল আজি সেই মানুহবোৰে বিষিপ্ত বহুত ধৰণৰ ঘটনা ঘটাই আহিছে আমাৰ ওচৰৰ পাজৰৰ যিবিলাক মানুহ তেওঁলোকে মাটিবোৰ কেনেকে কব্জা কৰিছিলে সেই মাটিবোৰ কব্জা কৰাৰ সময়ত আমাৰ তাতে ঘৰ জ্বলোৱা জ্বলি হৈছিলে মানুহ জাঠি জোঙেদি তেওঁলোকৰ মাৰ্ডাৰো হৈছে আমাৰ নিজৰ ঘৰৰ মোৰ বৰদেকা মানে মোৰ বৰদেউতাৰ ল'ৰাক তেওঁক নদীত পেলাই থোৱা হৈছিলে মাৰি মাৰি মানে আক্ৰমণ কৰি পেলাই মাটিবিলাক তেনেকুৱাকে কব্জা কৰিছিলে তেওঁলোকে মানে তেওঁলোকৰ যিটো অগ্ৰাসনৰ নীতি সেই অগ্ৰাসনৰ নীতিটো তেওঁলোকে চলাই আছে আৰু তেওঁলোক কোনো নিৰীহ হৈ থকা নাই তেওঁলোকে আমাৰ কেঁচা তেজাতে খেলি পেলাই তেওঁলোকে সেইবিলাক মাটিবিলাক কব্জা কৰিছিল গতিকে এই কথাখিনি যদি জানিব বিচাৰে তেতিয়াহ'লে আমাৰ স্থানীয় প্ৰতিৰক্ষীদাৰশী এতিয়াও আছে তেওঁলোক জীয়াই আছে বহু মানুহ জীয়াই আছে তেওঁলোকৰ ওচৰত আপোনালোকে যদি এঘৰ এঘৰকে যদি ইণ্টাৰভিউবিলাক লয় তেতিয়াহ'লে আপুনি বুজি পাব যে তেওঁলোক কোনো নিৰীহ মানুহ নহয় আৰু তেওঁলোকৰ নিজা নিজা ঘৰ আছে আৰু এই যিবোৰ মানুহ গৈ আছে আজি তেওঁলোকৰ বিভিন্ন ধৰণৰ আজি ৰাজনীতিৰ মুনাফাৰ কাৰণে এ আই ডি এফৰ প্ৰতিনিধি হওক বা আৰ্মছুৰ প্ৰতিনিধি হওক তেওঁলোকে তেওঁলোকক পৰিচলনামূলকভাৱে কিছুমান মন্তব্য দাঙি ধৰি পেলাই তুলিছিলে যাৰ উচ্চৰ ফলত এইটো কথা এই যে মানুহখিনি আনিলে এই মানুহখিনিক স্থাপন কৰা মানুহখিনি কোন আছিলে এই একজেক্টলি হাণ্ড্ৰেড পাৰ্চেণ্ট কব পাৰিব আপোনালোকে কংগ্ৰেছৰ শাসন কালতে এই মানুহখিনি তাতে দিয়া হৈছিলে আজি সেই যিটো যিখিনি জেগা কচুতলী বুলি কৈছে এইটো সোণাপুৰ পঞ্চায়তৰ অন্তৰ্গত হয় এই সোণাপুৰ পঞ্চায়তৰ অন্তৰ্গত কমপ্লিটলি আমাৰ ট্ৰাইবেল বেল্টৰ ইলেকশ্যন খেলিলে আমি জিকিব লাগিছিলে কোনে আমাৰ নিজৰ মানুহ জিকিব লাগিছিলে আজি কমপ্লিটলি জেগাটো এটা ডেমগ্ৰাফিক চেঞ্জেছ আহি গ'ল সেই ডেমোগ্ৰাফিক চেঞ্জেছটো কিয় কাৰণে আহিলে এই অগ্ৰাসনৰ নীতি আমাৰ মানুহবিলাকৰ মাটি কাঢ়ি ধুনী কৰি তেওঁ বিভিন্ন উপায় গৰু জোপাই দিয়ে খেতি কৰিব কাৰণে অৱস্থা নাই আৰু খেতিৰ কাৰণে য'ত খেতি কৰিব আধি ল'ব সেই মাটিবিলাক কব্জা কৰি ললে তেওঁলোকে গতিকে চাওক এই যিবিলাক নেকি তেওঁলোকৰ নিৰীহ মানুহ হিচাপে অমানৱীয় হত্যাচৰকাৰ ইনহিউমেটি যিবিলাক কথাবিলাক ওলাই আছে এইবিলাক কমপ্লিটলি ভুৱা আৰু তেওঁলোকক ৰাজনীতি পৰিচলামূলক বক্তব্য বুলি আমি ভাবোঁ এইবিলাক ঠিক আছে মই ৰিতম সিং মই আপোনাৰ ওচৰলৈ আহিছো আজি প্ৰদেশ কংগ্ৰেছত এখন সংবাদ মেল সম্বোধন কৰা হৈছিল আপোনালোকৰ কংগ্ৰেছৰ ফালৰ পৰা এখন সংবাদ মেল দিছিল তাত বিভিন্ন কথা কৈছিল উচ্ছেদৰ কথা কৈছিল কিন্তু তাত আপোনালোকে এটা কথা কৈছিল যে উচ্ছেদৰ নামত থলুৱা লোকক হাৰাশাস্তিৰ পোষকতা কংগ্ৰেছে নকৰে প্ৰশ্নটো তাতে আহিছে যে থলুৱা লোকক ক'ত হাৰাশাস্তি কৰা হৈছে থলুৱা লোকক হাৰাশাস্তি এনেধৰণে কৰা হৈছে যে উচ্ছেদ কৰিলে নহ'ব উচ্ছেদৰ পিছত পুনৰ সংস্থাপন এই পুনৰ সংস্থাপনটো উচ্ছেদ প্ৰক্ৰিয়াৰ এটা মৌলিক ৰূপ হয় এইটো আমাৰ সুপ্ৰিম কোৰ্টে হালদুৱানী কেছ উজ্জ্বল ভূঞা জাষ্টিছ উজ্জ্বল ভূঞা এই দুমাহ আগতে কৈছে যে উচ্ছেদ কৰিবই নোৱাৰে উচ্ছেদৰ পিছত পুনৰ সংস্থাপন কৰিব লাগিব তাৰপিছতো সোণাপুৰ অঞ্চলত যেতিয়া তাত ট্ৰাইবেল বেল্টত অকুপেশ্যন হৈছিলে অকুপেশ্যন হোৱাৰ পিছত আপোনাৰ বংগভাষী মানুহকেইটাক তাৰ পৰা উচ্ছেদিত কৰাৰ কথা কৈছে কিন্তু যোনকেইটা খিলঞ্জীয়া মাটিৰ ওপৰত আপোনাৰ কৰ্পৰেট কোম্পানী ফেক্টৰী বনোৱা গৈছে দুহেজাৰ তেৰৰ পিছত দুহেজাৰ চৈধ্য দুহেজাৰ ষোল্লত এতিয়া দুহেজাৰ চৌব্বিছত তাঁত চিমেণ্ট বুলি এটা নতুন প্ৰকল্প তাত আৰম্ভ কৰা গৈছে এইবোৰ প্ৰকল্পক কেনেকৈ তাত পাৰ্মিশ্যন দিয়া গৈছে কাৰণ ট্ৰাইবেল বেল্টৰ আণ্ডাৰত অকল যোনকেইটা হেণ্ডলুম ইণ্ডাষ্ট্ৰী বা সিহঁতৰ যোনকেইটা তাত ট্ৰাইবেল মানুহৰ যোনটো এগ্ৰিকালচাৰ ফৰ্ম সিহঁতৰ ফিছাৰী সেইটোৱে এলাউ কৰিব পাৰে তাৰ বাহিৰে আপোনাৰ বেলেগ ইণ্ডাষ্ট্ৰী বনাব নোৱাৰে কিন্তু তথাপিও এই চৰকাৰে দুহেজাৰ চৌব্বিছত দুটা দুটা নতুন চিমেণ্ট ফেক্টৰী সেই চোনাফুৰ অঞ্চলতে সেই কচিতলিৰ ছাইডতে তাৰ পাৰ্মিশ্যন দিছে সেই পাৰ্মিশ্যনটো কেনেকৈ দিছে সেই কথাটো আমি যেতিয়া আমি ইয়াৰ বিশ্লেষণ কৰি আছিলোঁ তেতিয়া আমি গম পালোঁ যে দুহেজাৰ ঊনৈছত যেতিয়া গুৱাহাটী হাই কৰ্টত এই কেচটো চলি আছিলে তাত আমাৰ অসম চৰকাৰে জানো যে এই কেছটো ঢিলা কৰিলে ঢিলাই কৰা নাই তাৰপিছত আমি দেখা পালোঁ যে পঞ্চাছ লাখ টকাৰ ইলেক্ট্ৰৰেল বন এটা চিমেণ্ট কোম্পানীয়ে সেই বিজেপি পাৰ্টিক দিছে তাৰপিছতহে বিজেপি পাৰ্টীয়ে দুহেজাৰ বাইছ চনত সেই সেই চিমেণ্ট কোম্পানীক নিজৰ এক্সপেঞ্চন কৰিবলৈ এটা এনভাৰনমেণ্টেল ক্লিয়াৰেঞ্চ দিছে তেতিয়া আপুনি এতিয়া ইয়াত এইটোৱে ক'ব পাৰিব যে এই চৰকাৰে অকল আপোনাৰ মেৰুকৰণ কৰিবৰ কাৰণে আপোনাৰ হিন্দু মুছলমানৰ মাজত এটা ভেদভাৱ আনিবৰ কাৰণে উচ্ছেদৰ প্ৰক্ৰিয়াটো আনিছে কিন্তু যদি সঁচাকৈতে উচ্ছেদ কৰিব বিচাৰে তেতিয়া এই যোনকেইটা আমাৰ এই ফেক্টৰীবোৰ হৈ গ'ল যোনকেইটা আমাৰ বহু ৰাজ্যৰ মানুহ আপোনাৰ কৰ্পৰেটবোৰ হৈ গ'ল তেওঁলোকক এই ট্ৰাইবেল বেল্টৰ মাটি দিছে আপোনাৰ যেতিয়া আছামত ইনভেষ্ট ইন আছাম টু থাউজেণ্ড এইটিন হৈছিলে সৰ্বানন্দ সোণোৱাল চৰকাৰৰ সময়ত তাত বহু মাটি আদানী আম্বানী ৰিলায়েন্স এইবোৰক এই ট্ৰাইবেল বেল্টৰ মাজত দিছিলে প্ৰকল্প লগাবলৈ কাৰণ সেই সময়ত কি তাত সেইটো ট্ৰাইবেল বেল্টৰ আপোনাৰ যোনটো ৰুল এণ্ড ৰেগুলেশ্যন আছিলে সেইটো নাছিলে নেকি সেয়াই নহয় দুহেজাৰ চৌবিছ চনত পবিতৰা বন্য অঞ্চলত আছাম গভমেণ্টে ডি নটিফাই কৰিব গৈছিলে দৰভংগা যোনটো ৱাইল্ড লাইফ চেংচুৰি আমাৰ ৰাণী শুনিয়া আছে সেইটো ডি নটিফাই কৰিব গৈছিলে তাৰপিছত যেতিয়া কেছ ফাইল কৰা গ'ল তাৰপিছত অসম চৰকাৰৰ এডভোকেট জেনে এডিশ্যনেল এডভকেট জেনেৰেল নলিন কল্লিয়ে কোৰ্টত চবৰ আগত সমা সুখী কৰিছে যে এইটো ভুলে ভুলে ভুলত অসম চৰকাৰে এই নটিফিকেশ্যনটো ডি নটিফিকেশ্যনটো ওলাইছে আমি ইয়াত আকৌ আকৌকে আনিম তেতিয়া এতিয়া মই এইটোৱে প্ৰশ্ন কৰিব বিচাৰিছোঁ যদি এই চৰকাৰে সঁচাকৈ সঁচাকৈ ট্ৰাইবেল মানুহ জনজাতীয় মানুহ সুৰক্ষা কৰিব বিচাৰে এইবোৰ আমি এই অনুষ্ঠানতো ক'ম যে উচ্ছেদ হ'ব লাগে যে বেদখল হ'ব নালাগে জলাশয় হওক বনাঞ্চল হওক এনে বেদখল কোনেও সমৰ্থন নকৰে বনাঞ্চল সংকুচিত হৈ আছে দিনে দিনে কেৱল উচ্ছেদে নহয় বন ধ্বংসও চাৰিওফালৰ পৰা চলি আছে গতিকে উচ্ছেদটো বন্ধ উচ্ছেদ চলিব লাগিব বেদখল বন্ধ হ'ব লাগিব এই ক্ষেত্ৰত আমি সকলোৱে একমত কিন্তু উচ্ছেদ চলোৱাৰ পাছত উচ্ছেদিত সকলৰ ক্ষেত্ৰত কি ব্যৱস্থা কৰা হ'ব সেয়াও এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন কাৰণ এই উচ্ছেদিতসকলে কাইলৈ আন ক'ৰবালৈ গৈ আকৌ বেদখল কৰিব নেকি সেই আশংকা কিন্তু আমি নুই কৰিব নোৱাৰোঁ মই জয়ন্ত কুমাৰ দাস এই প্ৰসংগতে মই আপোনাৰ পৰা প্ৰতিক্ৰিয়া ল'ব বিচাৰিম যে উচ্ছেদ চলি আছে উচ্ছেদ চলক ভাল কথা উচ্ছেদ চলিব লাগে কিন্তু এই যিসকল উচ্ছেদিত এই উচ্ছেদিতসকলৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা লোৱা উচিত বা কি কৰিব চৰকাৰে এতিয়ালৈ কিন্তু কোনো স্পষ্ট কথা আমি জানিব পৰা নাই এতিয়ালৈকে যিমানবিলাক এভিক আছে সেই গোটেইবিলাক হৈছে আপোনাৰ ফৰ্ছ এডিক আৰু আমাৰ ইউ এনৰ গাইডলাইনত দিয়া আছে যে কোনো জাতিৰ নামত কোনো ধৰ্মৰ নামত কোনো লিংগৰ নামত কোনো ধৰণৰ উচ্ছেদ হ'ব নোৱাৰিব বুলি আপোনাৰ ইউনাইটেড নেশ্বনত গাইডলাইন দিয়া আছে আৰু সেই গাইডলাইন গোটেই পৃথিৱীৰ প্ৰতিখন দেশে সেইখিনি পালন কৰিব লাগে কিন্তু আমাৰ অসম চৰকাৰৰ ক্ষেত্ৰত দেখা গৈছে সেই ইউ এনৰ গাইডলাইনটো দূৰৰে কথা আমাৰ নিজা যি আইন আছে সেই আইনো তেওঁলোকে কি কৰা নাই ফল' কৰা নাই আপোনাৰ আছাম লেণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্ট এইটিন এইটি ছিক্স ছেকশ্য়ন এইট তাতে আপোনাৰ কেতিয়া এভিকশ্যন কৰিব লাগে কেনেকৈ কৰিব লাগে যদি চৰকাৰী ভূমি হয় বা চৰকাৰী ৰিজাৰ্ভ গ্ৰেজিং ৰিজাৰ্ভ হয় তাত যদি বহি আছে আৰু তেওঁলোকে যদি সেই মাটিৰ যদি কোনো মালিকীস্বত্ব নাথাকে আৰু যদি তেওঁলোক মানে ইলিগেলি মানে তাত এনক্ৰচ কৰিছে তেনেকুৱা মানুহক এভিকশ্যন কৰিব পাৰিব কিন্তু সেইটো কৰিবলৈ হ'লে পোন্ধৰ দিনৰ এটা এডভান্স ন'টিছ চাৰ্ভ কৰিব লাগিব কিন্তু আমি দেখা গৈছে যিমান এভিকশ্যন হৈছে অসমত সেইটো আনকি ফ'ল' কৰা নাই আৰু দ্বিতীয়তে দ্বিতীয়তে এই যিটো প্ৰক্ৰিয়া হৈছে এইটো সম্পূৰ্ণ মানে এটা জোৰ জবৰদস্তি কৰা হৈছে এটা এট্ৰচিটি টাইপৰ হৈছে এতিয়া চৰকাৰৰ যদি সঁচাকৈ সদিচ্ছা আছে তেতিয়াহ'লে অকল কচুটেলিকেলেই গোটেই অসমত যিমান ট্ৰাইবেল বেল্ট আৰু ব্লক আছে প্ৰতিটো ব্লকত যদি এনেকুৱা এনক্ৰচ হৈছে প্ৰতিটো ব্লকতে উচ্ছেদ কৰক আমি তাত সমৰ্থন দিম আৰু আমাৰ দলৰ আমাৰ মানে জাতীয় কৰ্মসূচীত এটা আছেই যে যিমানবিলাক অসমত ট্ৰাইবেল বেল্ট আৰু ব্লক আছে প্ৰতিটো ব্লক বেদখলমুক্ত হ'ব লাগে আৰু যদি সেই বেদখলী যিবিলাক মানুহ আছে তেওঁলোকক আইনী প্ৰক্ৰিয়াৰ মাজেৰে তেওঁলোকক কি কৰিব লাগে ৰিচেটেলমেণ্ট কৰিব লাগে তেওঁলোক যদি বিদেশী হয় এতিয়া আমি মিডিয়াত শুনিছোঁ পেপাৰত শুনিছোঁ সকলোতে বা ছচিয়েল মিডিয়াতো শুনা যায় যে সন্দেহযুক্ত নাগৰিক বুলি পেলাই কোৱা হয় এতিয়া তেওঁলোক যদি সন্দেহযুক্ত বা তেওঁলোক যদি বিদেশী আমাৰ ইমানবিলাক ফৰেনাৰ ট্ৰিবিউনেল আছে তাত তেওঁলোকক লগে লগে মানে বিচাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগে যদি বিদেশী হয় তেওঁলোকক ডেজিগনেটেড কেম্পত ৰাখক আৰু ডিপ'ৰ্ট কৰক আৰু যদি প্ৰকৃত তেওঁলোক ভাৰতীয় নাগৰিক হয় তেতিয়াহ'লে তেওঁলোকক উচিত ক্ষতিপূৰণ দি নিৰ্দিষ্ট ঠাইত তেওঁলোকক কি কৰিব লাগে ৰিছেটেলমেণ্ট কৰিব লাগে মই প্ৰসংগক্ৰমে এটা কথা আপোনাক উল্লেখ কৰিব বিচাৰিছোঁ তিনিচুকীয়াত লাইকা দধিয়াবাসীক মানে উচ্ছেদ কৰিছিল প্ৰায় নশ পৰিয়াল নশ পৰিয়ালক এতিয়ালৈকে মানে ছেটেলমেণ্ট দিলে প্ৰায় দুশ পঞ্চাছ বাকীবিলাক আজিলৈকে নাই এক বছৰ হ'বলৈ হ'ল এনেকৈ যদি উচ্ছেদ কৰি গৈ থাকে কোনো নিয়ম নমনাকে যদি চৰকাৰে গৈ থাকে তেতিয়াহ'লে এইখনতো মানে এখন মানে কি আমি সুশাসন চলিছে বুলি কেতিয়াও ক'ব নোৱাৰোঁ ঠিক আছে গতিকে গতিকে কথা হৈছে আমাৰ এটাই দাবী যে যদি বিদেশী হয় তেওঁলোকক বহিষ্কাৰ কৰিব লাগে আপোনালোকৰ কেন্দ্ৰটো চৰকাৰ আছে আৰু ৰাজ্যটো আপোনালোকৰে চৰকাৰ আছে গতিকে দুয়ো লগ লাগি পেলাই কি কৰক যদি বিদেশী হয় তেওঁলোকক ডিপৰ্ট কৰক আৰু যদি প্ৰকৃত বিদেশী হয় তেতিয়া যদি মানে নাগৰিক হয় ভাৰতীয় নাগৰিক হয় তেওঁলোকক উচিত ক্ষতিপূৰণ দি নিৰ্দিষ্ট ঠাইত তেওঁলোকক ৰিচেটলমেণ্ট কৰক ঠিক আছে মই ইমতিয়াজ আহমেদ ইমতিয়াজ হুছেইন ইমতিয়াজ হুছেইনে যদি শুনি আছে আপুনি নিশ্চয় আলোচনাৰ বহুখিনি কথা শুনিছে তাৰ মাজতে এটা অভিযোগ আপোনালোকৰ ওপৰত আছে যে আমচুৱে এক প্ৰকাৰ উচতনি দিয়ে শেহতীয়াকৈ আপোনালোকৰ ফালৰ পৰা মুখ্য ন্যায়াধীশ দেশৰ মুখ্য ন্যায়াধীশক এখন আমচু আপোনালোকৰ সভাপতি গৈছিল এখন পত্ৰ দিয়া হৈছিল তেওঁ এখন মেম'ৰেণ্ডম দিয়া হৈছিল য'ত কোৱা হৈছিল যে অসমৰ সংখ্যালঘু এতিয়া নিৰাপত্তাহীনতাত ভুগিছে আৰু বাৰে বাৰে আপোনালোকৰ দলৰ ফালৰ পৰা এই ধৰণৰ মন্তব্য আপোনালোকৰ সভাপতিৰ ফালৰ পৰা এই ধৰণৰ মন্তব্য আমি শুনিছিলোঁ যে এই উচ্ছেদত বৈষম্য কৰা হৈছে বাচি বাচি সংখ্যালঘুক উচ্ছেদ কৰা হৈছে কি ক'ব আপোনালোকৰ বিৰুদ্ধে থকা অভিযোগ সন্দৰ্ভত অঁ মই এই ভদ্ৰলোকজনক মই চিনি পোৱা নাই যোনে আমচুকে অভিযোগ দিছে উচুতনিৰ কথাটো আচলতে আমচু সেইখিনি সময়ত অসমত নাছিলেই আমচুৰ নেতৃত্ব জিলাৰ পৰা লৈ কেন্দ্ৰীয় নেতৃত্ব দেলহিত আছিল আৰু দেলহিত আন কিছু আমাৰ সমস্যা লৈ কাৰণে আমাৰ তাত কিছু কাৰ্যসূচী আছিল সেই কাৰ্যসূচীত আমি যোগদান কৰিছিলোঁ আমি সেই কাৰ্যসূচী চলি থকাৰ সময়ত আমি শুনা পোৱা ঘটনাটো গম পালোঁ আৰু যদি কোনোবাই ভাবিছে যে ক'ৰবাত উচ্ছেদ কৰি থকাৰ নামত সোতৰ বছৰীয়া ওঠৰ বছৰীয়া ল'ৰাক কোনোবাই টমটম চলাই আছে বা ই ৰিক্সা চলাই থকা ল'ৰা এজনক কোনোবাই গুলীয়াই হত্যা কৰি দিব আঠ ন বছৰীয়া ছোৱালী এজনী স্কুলৰ পৰা আহি থকাৰ সময়ত গুলীৰ কাৰ্টিজ লাগি ইনজিঅৰ্ড হ'ব এনেধৰণৰ অমানৱীয় অত্যাচাৰ হৈ থাকিব আমি গম পাইছিলোঁ যে আগৰ দুদিন ইমান শান্তিপূৰ্ণভাৱে উচ্ছেদ হৈছিল শেষৰ দিনাখন কিয় কাৰণে এনেই পৰিৱেশ হ'ল তাৰ ওপৰত আমি এটা তদন্ত বিচাৰত তদন্ত বিচাৰত কি আপত্তি এফালৰ পৰা স্পষ্টকৈ কৈ দিওঁ সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন সন্মুকৈ আমচুৱে কেতিয়াও অবৈধভাৱে বেদখল কৰাটো নিবিচাৰে কিন্তু সেই প্ৰক্ৰিয়াটো যেতিয়া অমানৱীয় হ'ব তেতিয়া কিন্তু আমি মাত মাতিবলৈ লাগিব আজি আপোনালোকে এই চৰকাৰৰ শাসকীয় দলৰ চৰকাৰৰ প্ৰত্যেকজন লোকে জানে যে ঢলপুৰৰ ঘটনাটোতো আমি শান্তিপূৰ্ণভাৱে সমস্যাটো সমাধান বিচাৰিছিলোঁ কিন্তু দেখা গৈছিল কোনোবাই কাৰোবাৰ গুলীয়াই তেওঁৰ বুকুৰ ওপৰত ঝাপ দিয়া দেখা গৈছিল ঠিক তেনেধৰণৰ সোণাপুৰত এইবোৰ ধৰণৰ ঘটনা দেখা গৈ আছে লখিপুৰত আজি টি ভিত আমাৰ চকুৰ আগত আহি আছে যে কি ধৰণে এটা ঈদগাহৰ মেহৰাব য'ত ইমামে থিয় হৈ হাজাৰ হাজাৰ মানুহক নামাজ পঢ়াই বুলডাৰে ঠেলি সেইটো ওখৰাই পেলাই দিছে মই ইয়াত এটা কথাই ক'ব বিচাৰোঁ যে সংখ্যালঘু জনগণৰ ধৰ্মস্থান বা বাসগৃহই অকল এনেধৰণৰ ডিচপিউটেড লেডত আছে নেকি অসমৰ বিভিন্ন ৰাস্তাত বিভিন্ন হাইৱেত আপোনালোকে গৈ থাকক পি ডব্লিউ ডিৰ মাটিত বিভিন্ন ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠান আছে চিলেক্টিভনেছ কিহৰ কাৰণে মই নিজেই তেজপুৰৰ এটা ল'ৰা বৰচলা দছেত দেখিছিলোঁ এটা জাতি ধৰ্মীয় লোকক উচ্ছেদ কৰাৰ আগত তেওঁলোকক ধুনীয়াকৈ সংস্থাপিত কৰিবলৈ আগজাননো দি লাহে লাহে স্থানান্তৰ কৰা যায় আন এটা ধৰ্মলম্বী লোকৰ ওপৰত পুলিচ বাহিনীয়ে জঁপিয়াই যায় বুলডজাৰ দি বুলডজাৰ ব্যৱহাৰ কৰে এই চিলেক্টিভনেছবিলাকৰ ওপৰতহে আমাৰ ক'বলগীয়া আপোনালোকে জানে আপুনি এটা ভাল প্ৰশ্ন কৰিছে যে যোনসকল লোক আজি এনেধৰণৰ বেল্ট ব্লকত বা ক'ৰবাত বহি আছিল সিহঁতে এতিয়া ক'ত যাব স্বাভাৱিকতে আমি এইটো কথা মানিব লাগিব তেওঁলোকৰ যিহেতু মাটি বাৰী অসমৰ যদি আন অঞ্চলত নাই তেতিয়াহ'লে তেওঁলোকে আকৌ নিজৰ জীৱনটো চলাই লৈ যাবলৈ কোনোবা এটা ঠাইত বহিব লাগিব এতিয়া তেওঁলোক যদি বিদেশী হয় কাৰোবাৰ যি হিচাপে অভিযোগ দি আছে তেতিয়াহ'লে আমাৰ ক'বলগীয়া নাই কিন্তু আমি কনভিকচনেৰে কৈ আছো মই কনভিকচনেৰে কৈ আছো তেওঁলোক নাইণ্টি নাইন পইণ্ট নাইন পাৰ্চেণ্ট ভাৰতীয় হয় এতিয়া অংকুৰ বৰঠাকৰ ডাঙৰীয়া আমাৰ প্ৰত্যেকজন পেনেলিষ্টে এইটো কথা আমি সূক্ষ্মভাৱে চিন্তা কৰোঁ এইসকল মানুহ যাব ক'ত চাওক ঊনৈশশ বিশৰ পৰা ত্ৰিশ চনৰ ভিতৰত ছয় লাখ তেৰ হাজাৰ মানুহক পট্টা দিয়া হৈছিল হেনৰি কটনৰ দিনত অৰ্থাৎ এটা ঘৰত যদি আমি পাঁচজনকৈয়ে লোক ধৰোঁ প্ৰায় ত্ৰিশ লাখ মানুহক লেণ্ড পট্টা দিয়া হৈছিল আৰু প্ৰায়ভাগ পট্টা ব্ৰহ্মপুত্ৰৰ কিনাৰত দিয়া হৈছিল কিন্তু আজি সেই মাটিবোৰ তেওঁলোকৰ হাতত নাই চৰকাৰে সংস্থাপিত কৰিবলৈ ব্যৰ্থ হ'ল কংগ্ৰেছ চৰকাৰক বহুতে কৈছে ক'ৰবাত আমি বহাই দিছে বাট দে আৰ দ্য মেইন ৰিজন বঢ়াই দিছিল তেওঁলোকৰ হাতত কিয় কাৰণে সম্পূৰ্ণৰূপে সংস্থাপিত কৰা নাছিল পলিটিকেল পাৰ্টি পাৱাৰত চেঞ্জ হ'ব পাৰে গভৰ্ণমেণ্টৰ পলিচি চেঞ্জ হ'ব নোৱাৰে নহয় এনেকৈ চাওক আজি বৰ্তমান চৰকাৰে ক'ব বিচাৰে যে ব্ৰিটিছ ইৰাৰ এখন ক্ৰিমিনেল এক্ট আমি চেঞ্জ কৰিব লাগিব সেইকাৰণে চি আৰ পি চি আই পি চি বদলাই দিলে পৰিৱৰ্তন হৈ গ'ল এভিডেঞ্চ পৰিৱৰ্তন হৈ গ'ল আছাম মেভেজ এণ্ড ড্ৰাইভাৰ্ছ ৰেজিষ্ট্ৰেশ্যন এক্ট নাইনটিন থাৰ্টি ছিক্সত ব্ৰিটিছে বনাই দি গৈছিল পৰিৱৰ্তন হৈ গ'ল সেই ব্ৰিটিছৰ দিনত যেতিয়া ট্ৰাইবেল বেল্ট এণ্ড ব্লক বনাইছিল তেতিয়া তেওঁলোকৰ এটা মানসিকতা আছিল যে চাগে আমাৰ ট্ৰাইবেল মানুহসকলে এই হিচাপতে জীৱন যাপন কৰি ভাল পায় এশ বছৰ পাছত আমি দেখা পাইছো আমাৰ ট্ৰাইবেল ভাইসকলে জীৱনত বহু আগুৱাই গৈছে গুৱাহাটী মহানগৰীত ৰাজধানী দিল্লীত আন আন জেগাত তেওঁলোকে চহৰ অসমৰ বিভিন্ন চহৰ নগৰত আহি তেওঁলোকে এটা উন্নত জীৱন যাপন কৰিছে আৰু দেখা গৈছে এটা জনগোষ্ঠীয়ে নিজৰ জীৱনটো উন্নত কৰিবলৈ পৰা নাই বৰঞ্চ তেওঁলোকে আজিৰ তাৰিখতো যদিও স্বীকৃতিপ্ৰাপ্ত ট্ৰাইবেল নহয় আজি এই মানুহ চিন্তা কৰি পলিচি কাৰণ আপোনালোকে প্ৰত্যেকে জানে তেওঁলোকক দিয়া মাটিবোৰ আজি ব্ৰহ্মপুত্ৰত যা গৈছে যদিহে ইউ পিত থকা পাঁচপন্ন মুছলমানসকলে অ' বি চি ষ্টেটাছ পাই এওঁলোকৰ বিৰুদ্ধে কিবা এটা তেনেধৰণৰ সংৰক্ষণ পাব লাগে নে নালাগে যদিহে ব্ৰিটিছ ইৰাৰ আইনবোৰ পৰিৱৰ্তন হয় সেই ব্ৰিটিছ ইৰাত বনাই যোৱা ট্ৰাইবেল বেল্ট এণ্ড ব্লক মানৱীয় দৃষ্টিভংগীৰে অলপমান চাই আৰু এটা ৰিভিউ হোৱা দৰকাৰ আছেনে নাই সেইখিনি কথাও এটা চিন্তা কৰা দৰকাৰ আমি এটা কথা স্পষ্টকৈ কৈ দিব বিচাৰোঁ এইখিনিতে যে কোনো ক্ষেত্ৰতে আমি ট্ৰাইবেল ভাই ভনীসকলৰ অধিকাৰখনত অধিকাৰত আমি হস্তক্ষেপ কৰিবলৈ বিচৰা নাই কিন্তু একে হিচাপতে ভাৰতৰ ন্যায় নাগৰিকসকলক কোনোবাই কুকুৰ মেকুৰীৰ নিচিনা তেওঁলোকৰ মাটি আজি ব্ৰহ্মপুত্ৰ যা যোৱাৰ বাবে ইফালৰ পৰা সিফাল দৌৰাই ফুৰাব আৰু এটাৰ পাছত আনটো চৰকাৰে তেওঁলোকক সংস্থাপন নকৰিলে আন চৰকাৰে বুলডজাৰ চলাই থাকিব আৰু সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন আমচুৱে মনে মনে বহি থাকিব লাগিব আৰু কোনোবাই ঊনৈছশ তিৰাশী চনৰ দৰে নেলিৰ হত্যাকাণ্ডৰ কথা ক'ব

ফল শিশুৰ স্বাস্থ্যৰ ক্ষেত্ৰত পাৰ্থক্য তেতিয়াহে দেখা পোৱা যাব যেতিয়া আমি পুষ্টি দিয়া আমাৰ পেট ভৰোৱাৰ পাৰ্থক্য